नमस्कार स्वागतम जानाइछो टाइमिटर प्रत्येक गराकी दर्शकक दुदिन पूर्वे जेतिया कोविडर बर्तमान परिस्थितिर उपर लक्ष्य राखी नतुन किछु नीति निर्देशना धरि दिया होइसिले हेदिनाय आरोखी डिजिपी कामरूप मेट्रो भास्कर जति महंत देवे ভালদৰে কৈ দিছিলে যে কোনোবাই যদি এই নিয়ম উলংঘা কৰে তেন্তে কিন্তু তেখেত সকলৰ বিৰুদ্ধে কঠোৰ হ'ব প্ৰশাসন আৰু তেনে পৰিস্থিতি এবাৰ দেখা গল কাৰণ এসামে যেতিয়া হাইন্ধ আইন নেমানিলে তেতিয়া আৰক্ষীয়ে তেখেত সকলক কাণত ধৰাই উঠা বহা কৰে एक दृश्य देखा गल जानाइछो टाइमिटर प्रत्येक दर्शक ये दृश्यांश देखाइछो टाइमिटर प्रत्येक दर्शक हाइन्ध आईन भंग करार बाबे कानत धराय उठा बहा करुवाले ए सकल लोक आरक्षीये पुलिस घर सामन दी তোতে পলাই পলাই ফুরিব লাগিব এই দিন আইব উকিল ধরি ধরি উকিলক পয়সা দি দি ফলে ডেট কাটি দিব লাগিব এই দিন আইব তাহলে রোড কাম করো কবি মালিক কবি লাগে আমাক 5টা বাজার খাবত মাত্র 5:30টা বাজার 5টার পরা 2টা বাজালে খোলা আছে 1টা বাজার দোকান বন্ধ তহঁতো কাম কৰি আছ কাম কৰ বাৰু দুটা বজালে কাম কৰিব পাৰিবি মালিকক কবি আমাক আপুনি এটা বজাত ঘৰ যাবলৈ কিমান টাইম লাগে গ্ৰামৰ তো মালিকক কবি মোক আমাক ডেৰ ঘণ্টা আগত দি দিব আমি ঘৰ পাব লাগে দুটা বজাত বুজি পাইছ আৰু যদি মালিকক কবি যদি আমি এনেকুৱা হয় তহঁতকতো গজাম গজামে মালিকটোকো গজাম যোনে কাম কৰাই থৈছে তাকো গজাম কবি যে আপোনাৰ নাম কৰি আপোনাৰ ওপৰত কেছ ল'ব আমাৰ তো ল'বই ল'বই আপোনাৰো নাম কৰি দিম বুজি পাইছ ভালকৈ বুজি পাইছ খালি পাইছো ভুল নকৰিব এই বহুত বেয়া দিন আহিব আৰু আমাৰ হাতত বহুত পাৱাৰ দি দিছে আৰু ইউজ কৰা নাই বুজি কেছ চেছ ল'বলগীয়া হ'লে নহয় আমি মানুহ এনেকৈ অসুবিধা দিয়া হ'ব কাম কৰি খাইছ ঠিকে আছে এইটো কালি পৰা বুজা নহ'ব আৰু এইদৰে সাইন্ধ আইন ভংগ কৰাৰ বাবে কাণত ধৰাই উঠা বহা কৰোৱালে আৰক্ষীয়ে কৈ থাকিলেও নুবুজে এচাম লোকে আৰু সেইবাবে এতিয়া আৰক্ষী কঠোৰ হ'বলগীয়া হ'ল এনে পৰিস্থিতি আহি পৰিলে সেই কাণত ধৰি উঠা বহা কৰালে আৰক্ষীয়ে সাইন্ধ আইনৰ মাজতে ঘূৰি ফুৰা এই চাম লোকক ঢকুৱাখানা আৰক্ষীয়ে কাণত ধৰাই এইদৰে উঠা বহা কৰোৱালে নিয়ম নমনা এচামক বারম্বার কোয়া হয়েছে কোভিডর পরিস্থিতি বর্তমান ভয়াবহ আর সেইভাবে সাইন্ধ আইন জারি করা হয়েছে দুই বজার পিছত কিন্তু এসাম লোকে যেটা মানিবলে মানতি নহয় বারম্বার কোয়ার পিছতো তেখেতকল বাহিরলে উলাই আহিল তেতিয়া বাধ্যত পড়ি আরক্ষী এইদরে কানত ধরায় উঠা বহা করিলে এসাম লোকক আর এই ঘটনা সংঘটিত হয়েছে ঢকুয়াখানা ঢকুয়াখানা আরক্ষীয়ে কানত ধরায় উঠা বহা করালে নিয়ম নমনা এই কেজন যুবকক বুঝি পাইছ কোর্টত দৌড়ি থাকিব লাগিব পুলিশ ঘরত আহিব সামন দিব তহঁতে পলাই পলাই ফুরিব লাগিব এই দিন আহিব উকিল ধরি ধরি উকিলক পয়সা দি দি ফেলে ডেট কাটি ফুরিব লাগিব এই দিন আহিব তাহলে রোড কাম করো কবি মালিকক কবি লাগে আমাক 5টা বজাত খাবত মাত্র 5:30টা বজাত 5টার পরা 2টা বজালে খোলা আছে 1টা বজাত দোকান বন্ধ তহঁতো কাম কৰি আছ কাম কৰ বাৰু 2টা বজালে কাম কৰিব পাৰিবি মালিকক কবি আমাক আপুনি 1টা বজাত ঘৰ যাবলৈ কিমান টাইম লাগে গ্ৰামৰ তো মালিকক কবি মোক আমাক ডেৰ ঘণ্টা আগত দি দিব আমি ঘৰ পাব লাগে 2টা বজাত বুজি পাইছ আৰু যদি মালিকক কবি যদি আমি এনেকুৱা হয় তহঁতকতো গজাম গজামে মালিকটোকো গজাম যোনে কাম কৰাই থৈছে তাকো গজাম কবি যে আপোনাৰ নাম কৰি আপোনাৰ ওপৰত কেছ ল'ব আমাৰ তো ল'বই ল'বই আপোনাৰো নাম কৰি দিম বুজি পাইছ ভালকৈ বুজি পাইছ খালি পাইছো ভুল নকৰিবি এই বহুত বেয়া দিন আহিব আৰু আমাৰ হাতত বহুত পাৱাৰ দি দিছে ইউজ কৰা নাই বুলি
আইনৰ আকাৰটো টেষ্ট লওক।